আজি মানে আমার গাঁত ঘুরি আছো, জয়তরা আহিছে আর এই আমার গাঁর ওর নদী আর নদী পার আমি আহিছো আম খাব। আমি এনেকেই আর হাতির উপরে থিয় হয়ে আম পারিছো, কালিয়ে আম কাটি আছে, বেলেগ মজা লাগিছে কিন্তু জিমিদাতর গাখনত আহি। এফালে আমার তোরা হত আছে আর এফালে আমার জলকিয়া কাটি আছো নাকি? এই তুমি ইনমান কি মশলা খুঁজেছি আজি পুরা মানে একদম গাঁলিয়া জীবন একটা আপনার দেখাইছে। এই তো আমার মন্দিরের ফলে নমস্কার দিছে, আমার গাঁর যে মন্দির দে নমস্কার দিছে, এটা মন্দিরের নমস্কার দিয়ে তোরা দিলে অ গম পাইছো দে নমস্কার দে ঠিক আছে যা অ যা যা কালি লগ পাম, বাই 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 বাই। আতরি দিওক ডাঙরিয়া আইছে, আতরি দিওক কাটাই দিওক। আজি আমার ঘরলৈ জয়তরা আর রূপকলি আহিছে। বতরটো ইমান গরম, সেয়ে লগৰ কেইটা কলো বল নদীৰ পাৰতে অলপ বহুগৈ, তাতে এতিয়া আমৰ বতৰ, নদীৰ পাৰত বহি আম খাব পাৰিম। কথা মতেই কাম, লগত খাৰ নিমখ জলকীয়া লৈ ওলালো নদীৰ পাৰলৈ বুলি। আগে আমার গাঁত ঘুরি আছো, জয়তরা আহিছে, এফালে এটু রূপকলি নাজিমর হাতিটু নাজিম, এফালে আছে কালিয়া, ইহত কাজিরঙার পৰা আহি আমার গাঁও পাইছে। আজি মোৰ ঘৰত আছিল বহুত টাইম আর এতিয়া ফুৰিব আহিছো। মই তোরা ফেমাস ও তোরা ও তোরা তোরা এইটা হাতত ধর না, হাতত ধর ও আমার ভয় লাগে ভাই। নমস্কার দিম, ভরি দি ভরি দাঙি দিব তো ধাত কান ধরল ভালকে ধাত
আমার গাঁর ওসর নদী আর এটা নদী দুপার আমি আছো আম খাব মানে আমি আমর বতর আমি ইহত আমি সুমন আমি আহোয়ে কিন্তু আজ যেহেতু হাতিও আছে আমি একে আছো আম খাব পাইলটত কালি আহি গল আর এইফালে আমার গাঁর এই নদী এনেক আছে সরু নদী এখন আর এইফালে তো নাজিমক আজি মানে এন্ট্রি দিছো আর মোট এরিয়াত আর এই কি গগৈ বিশাল গগৈ আহম পোয়ালি আমি এটা আম খাম কি এজারডাল ফুলি গেছে কি ধুনিয়া লাগে আর আমার আম খাবলে কলপাত লাগিব সেই কারণে হাতির উপরের পরাই হয়ে যাব হাতি বসাবি দেই আমি ছাতি পালো চালে আমি ছাতি হয়ে গেল আমার এই রোডত নমা তলত নমাই দে এই ডাল আমার তলত নমাই দে এটা আমি এই আমডাল খাম মানে আমডাল না খাও তারপর আম সিঙি খাম মজা এইবিলাকে পাৰিব লাগিব এইটো আম চিঙি দিওঁ এতিয়া এইটো নাজিম অঁ মই এতিয়া ভিডিঅ' কৰিম আৰু সিহঁতে আম চিঙিব দেই অঁ এইটো চাওক আম আপোনালোকে খাব নেকি কমেণ্ট কৰি জনাওক এইটো এটা ৰাইট চাইডে এইটো ওপৰত মাথাৰ ওপৰত অঁ আৰু আছে এটা মজা বা একদম ফ্রেশ মাল আমি এনেকেই আৰু হাতি ওপৰতে থিয় হৈ আম পাৰিছো গছত উঠিব লগা নাই হোৱা অ মম ভালকে দেই মই বহি দিছো মটো পিচু এইটো লৈ লৰ নদী কাষত মানে ভেরাইটিস আম আছে আমি যে সেইফালে আম আনিলো এইফালে আম ভর্তি হয়ে আছে পুরা খালেই হল যিডাল ইচ্ছা সিডাল আর ইয়ার ভিতর তো আছে আর তরা তরাক আগতে আমি বহুদিন বান্ধিছিল ইয়াতে 2020 সনত লকডাউনত কমপ্লিট তরা ইয়া এই গছত বান্ধা আছে ইয়াতে খাম বড় ঠান্ডা জায়গা আর আমার গাঁখন পুরা সেইফালে আছে উঠা পাও এতিয়া আমি আম খাব লাগে তোমাম নমস্কার যাবো আমার সব রেডি করে লই আছো এয়া হল খার আর এইফালে এয়া জলকিয়া নিমখ সব এইফালে চৰি থাকক আৰু এইফালে আমি আম খোৱাৰ পৰা যোজা কৰিছোঁ এইফালে কালিয়ে আম কাটি আছে আৰু ই মুখ মেলি চাই আছে আৰু ই এতিয়া আমকেইটা ধুই আনিব দেই অঁ মই ধুই আনিম মই বহি বহি খাম এই যে এই এৰিয়াৰ পাৰ্মিশ্যনটো দিয়াৰ কাৰণে এইটো মোৰ টেক্স
বেলেগ মজা লাগিছে কিন্তু জিমিদাহঁতৰ গাঁওখনত আহি। আজি হাতী লৈ আছো জিমিদাখনৰ গাঁৱত, তাকে অহাৰ লগে লগে কি কৈছে কি বৌ আজি বতৰটো বহুত গৰম, আমি আম খাই আহোঁ নদী কিনাৰ যাম বৌ, তো আমিও কৈছো বলক, তো আহিলো আৰু তাৰ লগত। এতিয়া লৈ আহিছো ইমান ধুনীয়া পৰিৱেশ চাইছো, হাতীকেইটাও ধুনীয়াকৈ আছে আৰু আমিও ধুনীয়াকৈ একদম গছৰ তলত বহি পুৰা বতাহ দি আছে পুৰা। আৰু এইফালে আমাৰ সুমনা আছে। এই অফ চিজনত আমি ইয়াতে এখন এনেকুৱা হাতী চাফাৰী এটা খুলি দিব পাৰি না? এই মজা আছে, পাৰি অফ চিজনত। তাৰ চিজনত কাজিৰঙাত মানুহে গৰু চাব, অফ চিজনত আমাৰ ইয়াতে গৰু চাব, গৰু চাব। এইগিলা গাইড এটা ইয়াক এপইণ্ট কৰি দিলোঁ। আমি আম খালিয়ে নহ'ব নহয়, এটা খাব লাগিব, হয় নাই? সেনেকুৱা আৰু এটা কাটি দেচোন, মই সৰু কৰি লৈ যাম। সুন্দৰ। এইফালে আমাৰ তৰাহত আছে আৰু এইফালে আমাৰ জলকীয়া কাটি আছো নেকি? এই বাকী টেষ্টি হ'ব মালটো না, চাওক ৰাইজ আপোনালোকে, আমাৰ ৰাইজৰে জিভাৰ পানী আহিছে চাগে। এইটো মেইন মালটো এইটো আছেই দিব, জলকীয়াটো মজা আছে কাটি দে। আঁতৰি দিয়ক, আঁতৰি দিয়ক, ডাঙৰীয়া আহিছে। একোৱে নাই নেকি? 2024 চনত যদি সেইটো চিন্তা লৈ যদি মানুহ জীয়াই আছে অৰুণোদয় পইচা লৈ ফি চাউল খাই, কলংক কলংক তাৰ নামটো কি নুৰুল নেকি? মমিনালী, মমিনৰ লে বেয়া লাগে। আঁতৰি দিয়ক, কান্দি চান্দি এক্টিঙতে দেখাইছে, কিছুমান বেয়াই লাগে। খাৰটো মৰি দিওঁ, এইটো মেইন মান। নাজিম আম খা। গাইছ কৈছো কি একদম টেঙা জুই, আমাৰ ডাঙৰীয়া নাই খাম তাই, আমি খাইছো। অঁ ডাঙৰীয়া খোৱা নাই? ডাঙৰীয়া মমতে এইফালে পুৰা ধুনীয়াকৈ চৰি আছে আৰু আমি গোটেই ৰাউণ্ড হৈ বহি লৈছোঁ, বহি লৈ আমি আম খাই আছোঁ মাজত। এই চাওক পুৰা জলকীয়া নিমখ খাৰ দি টেঙা আম খোৱাৰ মজাই বেলেগ, মানে এনেকুৱা বতৰত পুৰা বতাহ দি আছে ওপৰত। আমি ধুনীয়াকৈ ইয়াত আম খালোঁ, ৰাইচ আমি ইয়াতে আম খালোঁ আৰু এনেকুৱা জলকীয়া দিছে জিভা এতিয়াও মানে একদম ফৰফৰাই আছে। এইফালে চাওকচোন গোটেই জলকীয়া জলকীয়া হৈ আছে, চুপ কেনেকুৱা পালি খাই ধৰি আছে। এইফালে আমাৰ তৰা আৰু ৰূপকলীয়ে নিজৰ অৱস্থা কি কৰি লৈছে, পুৰা ওপৰত ধূলি বালি মাৰি বালি নাই বালি মাটি আৰু, এইটো নদীৰ পাৰৰ মাটিটো, এইফালে নদীখন আছে, এইখিনিত এয়া নদীখন এনেকৈ আছে। তৰাহঁতে পুৰা বালি মাটি পিঠিত মাৰি লৈ গৰমত পুৰা লেতেৰা হৈ আছে, আহোঁতে গা ধুৱাই অনা হাতী, এতিয়া সেই চাওক অৱস্থা। আৰু সেইফালে সেইফালে কালিয়াই চিঙি আছে ঢেকীয়া, মানে মোৰ ফেভাৰেট, কিন্তু এতিয়া অলপমান আনিছিলে এইটো ইয়াত আছে, এয়া চাওক ঢেকীয়া। মোৰ গাঁওখনত কি নাই, মানে মোৰ গাঁওখন এইখিনি নহয়, মানে এইখিনিত মোৰ গাঁওখন আছে, এইখন আমাৰ গাঁও আৰু, মোৰ য'ত ঘৰ ইয়াত আছে, এইখন মাজতে আমাৰ খেতি পথাৰ, তাৰপৰা এনেকৈ আহি এইডাল আম গছ, এইফালে এয়া নদী, পুৰা প্ৰাকৃতিক গ্ৰীণ পৰিৱেশ। সেইকাৰণে মই গাঁৱত বেছিকৈ থাকোঁ, ঘূৰি ফুৰি থাকোঁ, মাজে মাজে যাওঁ, ভিডিঅ' চিডিঅ' বনাই আনি গাঁৱত আনি বঢ়িয়াকৈ এডিট চেডিট কৰি দি থাকোঁ। আৰু এতিয়া আমি ঢেকীয়া চিঙোঁ, কাৰণ ঢেকীয়া মোৰ বিৰাট ফেভাৰেট। এইফালে কোন উঠি আহিছে? আমাৰ তৰা উঠি আহিছে। ইমান শান্তি পৰিৱেশ চাওক, চাৰিওফালে গ্ৰীণ, এইফালে নদী আৰু এইফালে পুৰা বতাহ। ঢেকীয়া চিঙিছ নেকি? মই চিঙো ৰ। এইখিনি আছে এতিয়া মোৰ গাঁওখন এনেকৈ কেনেকুৱা লাগিছে তই কচোন? মোক একদম মানে বহুতে ভাল লাগিছে। আৰু কি আজি আম পিটিকাটো খাই কিনে আৰু বেছি আম খালোঁ, ঢেকীয়া লৈছোঁ, আৰু কি লাগে? পুৰা প্ৰাকৃতিক পৰিৱেশ, পুৰা সেউজীয়া, গৰম চৰম নাই, পুৰা বতাহ, বিশ পাবৰে হৈছে। কাৰোবাক যদি ঢেকীয়া লাগে, অঁ নাই এইটো কাৰোবাক যদি ঢেকীয়া লাগে অনলাইন মোক
মানে ইনস্টাগ্রামত কন্টেক্ট করব, @IamJimmy মোৰ ইউজার নেম, তাত ঢেকিয়া লাগে বুলি কমেন্ট করব, মই কৈ দিম পার কেজি কিমান টাকা হয় মেসেজত। ঢেকিয়া যদি লাগে হোম ডেলিভারি পাই যাব, অর্ডার দি দিব ইনস্টাগ্রামত মোক, ঢেকিয়া পাই যাব। গোটাই ঢেকিয়ার বাগান খুলি থাকছো এখন, হয়নে তোরা? হ তোরা হয়নে নয়, হয়নে নয় ঢেকিয়ার বাগান, হয়নে নয়? ও নাজিম এফালে পুরা হাতি সাফা করার লাগি আছে, কর মানে বহুত ধুলি লৈছে, রাতিপা গায়ে ধুয়ে আনিছিল। তাই রূপকলি কি মশলা খুঁজে আছে? ও এইকেইটা পাত মই মোৰ ঘৰৰ ছাগলীৰ কাৰণে লৈছোঁ দেই ৰাইজ, মানে আমাৰ গাঁওখনত কি নাই সেইফালে গাঁওখন, মানে মই কৈছোঁ আপোনালোকক এইখিনি খেতি পথাৰ, আহি এইখিনি নদী, ইয়াত এখন ঢেকিয়াৰ বাগিচা মই খুলিছোঁ, আপোনালোকে গমেই পায়। ঢেকিয়াৰ বাগিচাখন বাদ আম আছে আৰু ছাগলীৰ কাৰণে পাত আছে, এতিয়া এই পাতটো বান্ধি আছে, এইকেইটা হাতীৰ ওপৰত দি লৈ যাম আৰু। আজি পুৰা মানে একদম গাঁৱলীয়া জীৱন এটা আপোনালোকক দেখুৱাইছোঁ, একদম আম খোৱা, বতৰৰ ফল বতৰত খোৱা, ছাগলীৰ পাত কটা, এই ছাগলী মাল লোড হৈ গ'ল, পুৰা গাঁৱলীয়া জীৱন এটা আপোনালোকক দেখুৱাইছোঁ। লগত আমাৰ জয়তৰা ফালে ৰূপকলি আছে, পথালি কৰি দে মমৰ মূৰত, মই ঘৰৰ ছাগলীৰ কাৰণে পাত লৈ যাম নেকি। অঁ মম দে, নমস্কাৰ দে, নমস্কাৰ দে, অঁ আমি পুৰা মথাউৰিৰ পৰা এনেকৈ নামি আহিলোঁ, হাতত পুৰা ঢেকীয়া চেকীয়া লৈ, এইফালে মম আগত গৈছে পাত চাত লৈ, এইফালে ৰূপকলি আছে, এইটো ধৰ, এইটো লগাই দিয়া আগত ক'ৰবাত। নাজিম ৰূপকলি নমস্কাৰ দিয়ে দে আমাৰ ৰাইজক, নমস্কাৰ। ও মমে মাত দিছে, মমক কিয় কোৱা নাই? আমাৰ মম হয় এইটো, আ মম আ আ নমস্কাৰ দে, অঁ এইটো কাৰণে মমে মাতি থাকে, দেখিছেনে? এতিয়া আকৌ আমাৰ গাঁৱৰ ফালে আহিলোঁ, দিনটো থাকিলোঁ আৰু নদীৰ পাৰত, আম চাম খালোঁ আপোনালোকে গমেই পালে, আৰু টাইমটো স্পেণ্ড কৰিলোঁ বঢ়িয়া বতাহত, এনেকুৱা গৰম পৰিছে ঘৰত থাকিলেও সেই ফেন দি দি ফেনৰ বতাহেই গৰম হৈ যায়, তাতকৈ অলপ নেচাৰেল বতাহ লৈ নেচাৰেল বস্তু খাই, আকৌ নেচাৰেল বস্তু কেইটামান খাবৰ কাৰণে লগত লৈ আহি আছোঁ আৰু, মানে পাতকেইটা খাব অনা নাই, পাতকেইটা ছাগলীয়ে খাব, মানে মই ঢেকীয়া লৈ আহিছোঁ সেইটো কৈছোঁ। আপোনালোকে এইটো ভাবিছে এটা হাতী ক'ত গ'ল, এটা হাতী আহি আছে পিছত, মানে এইটো বান্ধা যিকেইটা চেইন এইকেইটা তাত থ'ব গৈছে, আজি সেইফালে বান্ধিব, তাই চেইনকেইটা থৈ পেলাই আহিব, এইফালে তৰাক লৈ আমি আহি আছোঁ। এইটো ৰূপকলি আহিছে তাত, দে ৰাইজক দেখুৱাই দিওঁ, মানে আকৌ ভাবিছে চাগে তৰাহে দেখোঁ হঠাৎ এটা হৈ গ'ল, এইফালে এইটো আমাৰ তৰা, অঁ নমস্কাৰ দিয়ে এটা, নমস্কাৰ, পটককৈ পটককৈ, অঁ এইটো আমাৰ মন্দিৰৰ ফালে নমস্কাৰ দিছে, আমাৰ গাঁৱৰ যিটো মন্দিৰ, দে নমস্কাৰ দি দে, মন্দিৰত নমস্কাৰ দি দে, তৰা দি দে, অঁ গম পাইছোঁ, দে নমস্কাৰ দে, অঁ ঠিক আছে যা, অঁ যা যা, আৰু সেইফালে এইটো ৰূপকলি আহি আছে চাওক আপোনালোকে, এইটো এইটো ৰূপকলি আহি আছে সেইফালে, আৰু এইফালে এইটো তৰা, আৰু অৱশেষত আমি আকৌ মোৰ ঘৰ পাই গ'লোঁ, এয়া মোৰ ঘৰ এখন পাই গ'লোঁ, আৰু জমিদাৰ ঘৰ এইফালে, তৰা পুৰা আমাৰ ঘৰৰ ছাগলীৰ কাৰণে পাত লৈ আহিছে, এইফালে ৰূপকলি আছে, ৰূপকলি ঢেকীয়া লৈ আহিছে, এসোমা সোমাকৈ আছে, কিন্তু এতিয়া গাড়ীখন আছে নহয় তৰা, এতিয়া গাড়ীখন আছে, ঢেকীয়া মনাটো দে, চাওক ঢেকীয়া কাক কাক লাগে, ইনষ্টাগ্ৰামত অৰ্ডাৰ কৰি দিলে হ'ল মোক, পুৰা হোম ডেলিভাৰী, ইকম এক্সপ্ৰেছত যাব, এটা ৰাখ, এই তাৰপৰা কল ভাঙিলো, মিছাটো ভাঙক, মোৰ মতে ইয়াৰ ৰাতিৰ কাৰণে পুৰা খাদ্য যোগাৰ কৰি আছে, কলগছ আছে, কলগছটো লৈছোঁ, কিন্তু কলগছতকৈ বেছি হাতীয়ে খাই ভাল পায় এই চাও গছটো, আলু চালু খেতি কৰিলে যে মাজত দিয়ে এইটো গছ, মানে কলগছ যদি চাৰিটা দিব লাগে, চাৰিটাৰ ঠাইত এয়া চাও গছ দুটা দিলেই হৈ যায়। মম বাই বাই, মই যাওঁ, কালি লগ পাম, বাই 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 বাই, অঁ যা থাকিবি, হে